নমস্কাৰ বন্ধু বান্ধৱীসকল বহুদিন বিৰতিৰ পিছত মোৰ অসমীয়া পাকঘৰৰ মজিয়ালৈ এটি নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ দেৱালী বিশেষ মোৰ অসমীয়া পাকঘৰৰ মজিয়ালৈ আজি মাংস পোলাওৰ এটি সুন্দৰ ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ইয়াৰ বাবে আমাক লাগিব মাংস প্ৰয়োজন অনুসৰি বাসমতি চাউল নিজৰ ইচ্ছামতে লৈ ল'ব মান ধনিয়া নাথাকিলেও কথা নাই কিচমিচ কেইটামান আলমণ্ড বা বাদাম কেইটামান পিয়াজ কাটি লোৱা কেইটামান ধনিয়া অলপ নহৰু কেইফুটামান তেজপাত জিৰা গুড়ি ৰঙা জলকীয়া দুটামান দালচেনি দুটামান লং দুটামান আদা অকণ ঘি মই অন্নপূৰ্ণা ঘি ব্যৱহাৰ কৰিছোঁ আপোনালোকে নিজৰ ইচ্ছামতে ব্যৱহাৰ কৰিব পাৰে মই এনেদৰে মাংসখিনি অলপ সময়ৰ বাবে ফ্ৰিজত ৰাখি দিছিলোঁ এই মাংসখিনিত মই সৰিয়হ তেল নিমখ হালধি এড কৰিছিলোঁ আৰু ৰঙা জলকীয়া গুড়ি অলপ মিহলাই কিছু সময়ৰ বাবে ফ্ৰিজত ৰাখি দিছিলোঁ এয়া চাওক কি ধুনীয়াকৈ মাংসখিনি কালাৰটো আহি গৈছে আৰু আলু মই এনেদৰে সৰু সৰুকৈ কাটি লৈছিলোঁ দুটামান আহক মই বস্তুবোৰ আকৌ এবাৰ আপোনালোকক ভালদৰে দেখুৱাই দিছোঁ মই পদিনাও লৈ লৈছোঁ দেই ইলাচি আদা দালচেনি এনেদৰে লৈছোঁ এই আপোনালোকে দেখিছে জিৰা গুড়ি মই জিৰা গুড়ি এচামুচ লৈ লৈছোঁ কিচমিচ চাউলখিনি কিছু সময় তিয়াই ৰাখিছিলোঁ এটা খৰাহিত এনেদৰে অলপ সময় ৰাখি দিছিলোঁ ধুনীয়াকৈ সিজি গৈছে এতিয়া মই গেছটো অন কৰি কেৰাহী এখন পাতি লৈছোঁ সৰিয়হ তেল দি দিছোঁ মই মাংস বনাবৰ কাৰণে এনেদৰে গৰম তেলত পিঁয়াজ এড কৰি দিছোঁ ব্ৰাউন কালাৰ অহালৈকে অলপ সময় এনেদৰে পিঁয়াজখিনি ভাজি ল'ম তেজপাত এখিলাও এড কৰাই দিছোঁ পিঁয়াজখিনি ভজা প্ৰায় হৈ গৈছে এতিয়া মই মাংসখিনি ইয়াতে এড কৰাই দিছোঁ এয়া চাওক এনেদৰে মাংসখিনি লৰাই থাকিব এনেদৰে মাংসখিনি লৰাই অলপ ভাজি ল'ব মই মাংস দিবৰ বাবে এনেদৰে মান ধনিয়া নহৰু পিঁয়াজ জ্বলা শুকান জ্বলা আদা দালচেনি লং ইলাচি এনেদৰে দি লৈছোঁ এতিয়া মই মিক্সি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম মই মিক্সিত এনেদৰে গ্ৰাইণ্ড কৰি লৈছিলোঁ মছলাখিনি মোৰ মাংস প্ৰায় ভাজি লাগিছে এতিয়া মই আলুখিনি তাত এড কৰাই দিছোঁ মই এনেদৰে লৰাই দিব এতিয়া মই গ্ৰাইণ্ড কৰি লোৱা মছলাখিনি ইয়াতে এড কৰাই দিছোঁ
বৰ সুন্দৰ গোন্ধ ওলাইছে খুব টেষ্টি এনেদৰে মই কিছু সময় ভাজি থাকিম ৰঙচুৱা ৰং অহালৈকে জিৰা গুড়ি এড কৰাই দিছোঁ মাংস লাল মিৰ্চি জ্বলা গুড়ি এড কৰাই দিছোঁ অলপ ই মাংসৰ কালাৰটো সুন্দৰ কৰে দেখিবলৈ খুব সুন্দৰ হয় ধুনীয়াকৈ ভজা লাগিছে মই ঢাকন দি ৰাখিছিলোঁ এয়া চাওক কি ধুনীয়াকৈ ৰঙচুৱা ৰং হৈছে ধুনীয়াকৈ ভজা লাগিছে এতিয়া মই ইয়াতে পানী এড কৰিম মই জোখমতে পানী এড কৰিম এনেদৰে লৰাই দিব কাৰণ মছলাবোৰ লাগি ধৰিছে এফালে মই এটা কুকাৰ পাতি লৈছোঁ এই কুকাৰটো মই পোলাও বনাবৰ কাৰণে বহাই লৈছোঁ এনেদৰে ইয়াতে মই এতিয়া ঘি এচামুচ এড কৰিম মই ঘি এচামুচ এড কৰিছোঁ পিঁয়াজ এড কৰাই দিছোঁ পিঁয়াজখিনি এনেদৰে ঘিত ভাজি ল'ব এনেকৈ লৰাই থাকিব মই কিচমিচ কেইটাও বহাই দিছোঁ আলমণ্ড কেইটাও এড কৰিছোঁ ধনিয়া পাত লং ইলাচি দালচেনিখিনি দি দিছোঁ তেজপাত লং ইলাচি ইয়াতে দি দিছোঁ চেনি এচামুচ এড কৰিছোঁ চেনি দিলে কালাৰটো বৰ ধুনীয়া হয় সেইবাবে মই চেনি এড কৰিছোঁ আপোনালোকৰ ইচ্ছামতে ব্যৱহাৰ কৰিব পাৰে নকৰিলেও কথা নাই এতিয়া মই এয়া চাউলকেইটা বহাই দিছোঁ এনেদৰে অলপ সময় মই ভাজি ল'ম গেছৰ ফ্লেমটো একদম কমাই ৰাখিব মোৰ আনফালে মাংস উতলি আছে আৰু আনফালে মই এনেদৰে পোলাওৰ বাবে এইখিনি ভাজি আছোঁ তলত নলগাকৈ এনেদৰে ধুনীয়াকৈ লৰাই ভাজি থাকিব অলপ সময়ৰ বাবে চাওক ধুনীয়া কালাৰ আহি এতিয়া মই পানী এড কৰি দিছোঁ কমকৈ আপোনালোকে মটৰ বা গাজৰো ইউজ কৰিব পাৰে মই দিয়া নাই কাৰণ মোৰ মাইনাই গাজৰ বা মটৰ এইবিলাক বেয়া পায় সেয়া মাংস ধুনীয়া উতলি আছে
তেওঁ পদিনা পাত কেইটামান ইউজ কৰিছোঁ এতিয়া মই ঢাকোন দিম কুকাৰৰ ঢাকোনখন দি দিছোঁ দুটা চিটি মাৰি আপোনালোকে নমাই দিব মোৰ পোলাও অলৰেডি হৈ গ'ল এতিয়া মই মাংসখিনি প্ৰায় হৈছে অলপ সময় বাকী আছে এয়া মোৰ মাংস পোলাও ৰেডি হৈ গ'ল আপোনালোকে বনাই চাবচোন আৰু খাই চাব বহুতে পোলাওটো ৰঙচুৱা কৰি ভাজে মই কিন্তু তেনেকুৱা হ'বলৈ দিয়া নাই এয়া মোৰ মাংস পোলাও ৰেডি মোৰ কণমানিজনী বহি গৈছে খাবলৈ এতিয়া বৰ ধুনীয়া লাগিছে টেষ্টি লাগিছে আমাৰ মাৰ ভিডিঅ'টি চাবলৈ নাপাহৰিব আৰু এয়া মই মাংস লৈছোঁ মাংসটো বৰ ধুনীয়া হৈছে মাৰ ইউটিউব চেনেলটো চাব দেই আৰু কেনেকুৱা লাগিছে ইয়া আৰু আপোনালোকে মোৰ ভিডিঅ'টি চাব শেষলৈকে তাকে আশা কৰিছোঁ আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু সমূহ অসমবাসী ৰাইজলৈ মই মোৰ তৰফৰ পৰা দিৱালীৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভালে থাকক কুশলে থাকক তাকে কামনা কৰিছোঁ ধন্যবাদ